নমস্কাৰ ছাৰ বাইদেউসকল, এ বি এডুকেশ্যন ইউটিউব চেনেলটোলৈ আপোনালোকক আন্তৰিক স্বাগতম জনাইছোঁ। সপ্তম দৰমহা আয়োগৰ অধীনত অচিৰেই কেন্দ্ৰীয় তথা ৰাজ্যিক কৰ্মচাৰীৰ দৰমহা একেবাৰে 50,000 টকালৈ বৃদ্ধিৰ সম্ভাৱনা। ভিডিঅ'টো শেষলৈকে চাব, ভাল লাগিলে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আনহাতে আপুনি যদি আমাৰ চেনেলৰ নতুন দৰ্শক, তেনেহ'লে চৰকাৰী কৰ্মচাৰীৰ লগত জড়িত শেহতীয়া খবৰবোৰ নিয়মীয়াভাৱে পাবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কাষতে থকা নটিফিকেশ্যন বেলটো অন কৰি অল কৰি ল'ব, যাতে আমি দিয়া ভিডিঅ'বোৰ আপোনালোকে অতি সহজে লাভ কৰে। গতিকে ছাৰ বাইদেউসকল, আপোনালোকৰ বহুমূলীয়া সময় নষ্ট নকৰি আহকচোন ভিডিঅ'টো আৰম্ভ কৰক। ছাৰ বাইদেউসকল, আপোনালোকে নিশ্চয় জানে যে কেইদিনমান আগতে কেন্দ্ৰীয় চৰকাৰে 3% মৰগীয়া বনচ বৃদ্ধি কৰিছিল আৰু ৰাজ্য চৰকাৰেও যোৱা 25 এপ্ৰিল তাৰিখে অসমৰ বিত্ত বিভাগৰ পৰা জাননী প্ৰকাশ কৰি সকলো কৰ্মচাৰীকে 3% মৰগীয়া বনচ বৃদ্ধি আৰু এৰিয়াৰ দিয়াৰ কথা ঘোষণা কৰিছে। আৰু আমি ইতিমধ্যে 3% মৰগীয়া বনচ বৃদ্ধিৰ দৰমহা লাভ কৰিছোঁ আৰু অচিৰেই এৰিয়াৰ লাভ কৰিম। আৰু এই মৰগীয়া বনচ সপ্তম দৰমহা আয়োগৰ অধীনতে বৃদ্ধি কৰা হৈছিল। আপোনালোকে নিশ্চয় ফিডমেন ফেক্টৰৰ কথা শুনিছে আৰু এই ফিডমেন ফেক্টৰ হ'ল কেন্দ্ৰীয় চৰকাৰৰ দৰমহাৰ গাঁথনি বৃদ্ধিৰ ফৰ্মুলা বা সূত্ৰ। যদিহে ফিটমেন ফেক্টৰ বৃদ্ধি হয়, তেনেহ'লে চৰকাৰী কৰ্মচাৰীৰ দৰমহাৰ গাঁথনি প্ৰত্যক্ষভাৱে বৃদ্ধি হয়। সেয়েহে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশিত বাতৰি মতে কেন্দ্ৰীয় চৰকাৰে সপ্তম দৰমহা আয়োগৰ অধীনত বৰ্তমান চলি থকা 2.57 ফিটমেন ফেক্টৰৰ ঠাইত 3.68% ফিটমেন ফেক্টৰ বৃদ্ধি কৰাৰ সম্ভাৱনা প্ৰবল হৈছে। যদিহে সপ্তম দৰমহা আয়োগৰ অধীনত ফিটমেন ফেক্টৰ 3.68% বৃদ্ধি কৰে, তেনেহ'লে নিশ্চিতভাৱে চৰকাৰী কৰ্মচাৰীৰ দৰমহা 50% বৃদ্ধি পাব। এইখিনিতে এটা কথা কওঁ যে বহুতে আমাৰ ভিডিঅ' চায়, যদিও অধিকাংশ মানুহে এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই। সেয়েহে আপোনালোকৰ প্ৰতি আমাৰ বিনম্ৰ অনুৰোধ, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা নটিফিকেশ্যন বেলটো অন কৰি ল'ব, যাতে আমি দিয়া চৰকাৰী কৰ্মচাৰীৰ লগত জড়িত শেহতীয়া খবৰবোৰ আপোনালোকে নিয়মীয়াভাৱে লাভ কৰে। যিয়ে নহওক, আপোনালোকে ভাবিব পাৰে যে এই ফিটমেন ফেক্টৰ বৃদ্ধি হৈ দৰমহা বৃদ্ধিৰ খবৰটো আমাৰ মনে সজা হ'ব পাৰে, এয়া নহয়। আমি জানি বুজি নাইবা ভালেকেইটা ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশিত বাতৰিৰ পৰাই অসমীয়াত অনুবাদ কৰি আমি আপোনালোকৰ মাজত তুলি ধৰোঁ। আমি এখন স্ক্ৰীনশ্বট তুলি ধৰিছোঁ, আপোনালোকে দেখা পাব। ছাৰ বাইদেউসকল, যদিহে বাস্তৱত এই ফিটমেন ফেক্টৰ বৃদ্ধি হয়, তেন্তে নিশ্চিতভাৱে কেন্দ্ৰীয় তথা ৰাজ্য কৰ্মচাৰীৰ দৰমহা 50,000তকৈ বেছি বৃদ্ধি হ'ব। কিন্তু আপোনালোকক জনাওঁ যে কেন্দ্ৰীয় চৰকাৰে এতিয়াও লিখিত জাননী প্ৰকাশ কৰা নাই, কিন্তু ভিতৰ মহলত ইয়াক লৈ খুবেই জল্পনা কল্পনা আৰম্ভ হৈছে। সেয়েহে আমিও আশাবাদী যে অচিৰেই ফিটমেন ফেক্টৰ বৃদ্ধি হ'ব আৰু চৰকাৰী কৰ্মচাৰীৰ দৰমহা বহুগুণে বৃদ্ধি পাব। এয়া আছিল আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলগীয়া দৰমহা বৃদ্ধি সংক্ৰান্তীয় খবৰটো। যদিহে ভিডিঅ'টো ভাল লাগিছে, তেনেহ'লে লগ বন্ধুৰ মাজত শ্বেয়াৰ কৰিব, ভিডিঅ'টো লাইক কৰিব। আনহাতে আপুনি যদি আমাৰ চেনেলৰ নতুন দৰ্শক, তেনেহ'লে চৰকাৰী কৰ্মচাৰীৰ লগত জড়িত শেহতীয়া খবৰবোৰ নিয়মীয়াভাৱে পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা নটিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।